নমস্কাৰ বন্ধুসকল, কমেণ্টত এটা কথা জনাব বাৰু। স্কুল বা কলেজত মনে মনে আপোনাৰ গাৰ্লফ্ৰেণ্ডক লগ কৰিব গৈ গাৰ্লফ্ৰেণ্ডৰ ঘৰৰ মানুহক দেখা পায় আপোনালোক কিমানজনে বাৰু পলাইছে বাৰু? কোনে কোনে তেনেকৈ পলাইছে, এনেকুৱা এক্সপিৰিয়েঞ্চ আছে, নাইচ এক্সপিৰিয়েঞ্চ, কমেণ্টত প্লিজ জনাব। আৰু সেইটো তেনেকুৱা এটা ঘটনাৰ ওপৰত ৰিলেট কৰিয়ে ছুইং ট্ৰেডিঙৰ কাৰণে কেনেকৈনো ষ্টক ছিলেক্ট কৰে একদম সহজ ভাষাৰে আমি এইটো ভিডিঅ'ত বুজিব চেষ্টা কৰিম। তো ভিডিঅ'টো আপোনালোকে বহুতে মোক কৈ আছিলে, দাদা এটা ছুইং ট্ৰেডিঙৰ ওপৰত এটা বেছিক এনালাইচিছ দিব, কেনেকৈ ষ্টক ছিলেক্ট কৰিব লাগে। আপোনালোকে যদি এই ভিডিঅ'টো ভালকৈ ফ'ল' কৰে, মই গেৰাণ্টি দি ক'ব পাৰিম আপোনালোকে ছুইং ট্ৰেডিঙৰ কাৰণে ষ্টক কাৰো হেল্প নোলোৱাকৈ নিজে ছিলেক্ট কৰিব পৰা হ'ব। তো ভিডিঅ'টো শেষলৈকে ভালকৈ চাব। তো আহকচোন কি কৰা যায়, যেতিয়া আমি প্ৰথমতে ষ্টক কেনেকৈ ছিলেক্ট কৰিম ছুইং ট্ৰেডিঙৰ কাৰণে। তো ছুইং ট্ৰেডিঙৰ কাৰণে হওক বা লং টাৰ্ম ইনভেষ্টমেণ্টৰ কাৰণে হওক, আমাক সদায় এটা কি লাগে, আপ ট্ৰেণ্ডৰ ষ্টক লাগে, বিশেষকৈ স্পেচিয়েলি ছুইং ট্ৰেডিঙৰ কাৰণে। কাৰণ ছুইং ট্ৰেডিংটো আমি সাধাৰণতে এসপ্তাহ দুসপ্তাহ বা মেক্সিমাম এমাহ 3 সপ্তাহলৈকে আমি ৰাখোঁ। গতিকে আমি কি কৰিব লাগিব, আপ ট্ৰেণ্ডৰ ষ্টক এটা বিচাৰিব লাগিব। তো আপ ট্ৰেণ্ড আমি কেনেকৈ জানো? তো আপ ট্ৰেণ্ড যেতিয়া কোৱা হয়, আপ ট্ৰেণ্ডৰ ডেফিনেশ্যন হ'ল এটা হায়াৰ হাইজ আৰু হায়াৰ লছ বনাব লাগে। এটা ষ্টকে যেতিয়া হায়াৰ হাইজ আৰু হায়াৰ লছ বনাব, তেতিয়া আমি ক'ম যে ষ্টকটো আপ ট্ৰেণ্ডত আছে। অ'কে, কিন্তু সকলোৰে কাৰণে এই হায়াৰ হাইজ হায়াৰ লছটো, যেতিয়া আপোনালোক বিগিনাৰ হয়, বিগিনাৰবিলাকৰ কাৰণে হায়াৰ হাইজ হায়াৰ লছটো চাই ফালে পটককৈ ষ্টক এটা আপ ট্ৰেণ্ডত আছে নাই এইটো বিচাৰিবলৈ টান হয়। তাৰ কাৰণে আপোনালোকে কি কৰিব পাৰে, একেবাৰে ইজিলি কৰিব পাৰে। যেনেকৈ আমাৰ এতিয়া যিটো মই ক'লোঁ ৰিলেশ্যনশ্বিপ, তো আপোনাৰ যেনেকৈ এটা ৰিলেশ্যনশ্বিপ যেতিয়া হেল্ডি ৰিলেশ্যনশ্বিপ কেতিয়া হ'ব? যেতিয়া আপোনাক আপোনাৰ গাৰ্লফ্ৰেণ্ডে ছাপোৰ্ট কৰিব বা আপুনি আপোনাৰ গাৰ্লফ্ৰেণ্ডক ছাপোৰ্ট কৰিব। চিমিলাৰলি এটা ষ্টক কেতিয়া হেল্ডি বুলি ক'ম, যেতিয়া সেই ষ্টকটোকো তেওঁৰ গাৰ্লফ্ৰেণ্ড, আমি এতিয়া গাৰ্লফ্ৰেণ্ড বুলি নকওঁ বাৰু, তেতিয়া ষ্টকটোকো তেওঁৰ মুভিং এভাৰেজ থাকে, মুভিং এভাৰেজে ছাপোৰ্ট কৰিব লাগিব। তো মুভিং এভাৰেজ ধেৰ থাকে। ছুইং ট্ৰেডিঙৰ কাৰণে নৰ্মেলি বহুতে 200 মুভিং এভাৰেজ ইউজ কৰে, বহুতে 100 ডে ইউজ কৰে, কিছুমানে 50 ডে ইউজ কৰে, মানে সকলোৱে বেলেগ বেলেগ ধৰণৰ মুভিং এভাৰেজ ইউজ কৰে। তো বহুতে ক'ব 200 ডে মুভিং এভাৰেজ ভাল, বহুতে ক'ব 100 ডে। তো তেনেকুৱা কোনো ধৰা বন্ধা নিয়ম নাই। আজি আমি এক্সাম্পল সহ দেখাম যে কোনোবা ষ্টকৰ কাৰণে 100 ডে মুভিং এভাৰেজ ভাল, কোনোবা ষ্টকৰ কাৰণে 200 মুভিং এভাৰেজো আমি ইউজ কৰিব লগা হ'ব পাৰে। তো আমাৰ বেছিক কথাটো হ'ল, এটা ষ্টক আমি কেতিয়া ক'ম আপ ট্ৰেণ্ডত আছে, যেতিয়া সেই ষ্টকটোক তেওঁৰ মুভিং এভাৰেজে ছাপোৰ্ট কৰে। তো মুভিং এভাৰেজ সদায় কেনেকৈ থাকিব লাগিব, এই ষ্টকটোৰ তলে তলে এনেকৈ ছাপোৰ্ট দি গৈ থাকিব লাগিব। কয় নহয়, সকলো পুৰুষৰ পিছতে এজন মহিলা থাকে, তেনেকৈ মানে সফল পুৰুষৰ বিপৰীতে। তো এটা ষ্টক আমি কেতিয়া সফল বুলি ক'ম, ছাকচেছফুল বুলি ক'ম বা হেল্ডি বুলি ক'ম, যেতিয়া তাৰ তলে তলে তেওঁৰ গাৰ্লফ্ৰেণ্ডজনী বা ৱাইফজনী বা মুভিং এভাৰেজটো গৈ থাকে তলে তলে। তো এনেকুৱা টাইপৰ ষ্টকবিলাকক কোৱা হয় হেল্ডি ষ্টক। তো মই কেইটামান এক্সাম্পল দি দেখাই দিওঁ আপোনালোকক তেনেকুৱা হেল্ডি ষ্টকৰ উদাহৰণ। প্ৰথম নিফটি গৈছোঁ, তো দেখিব এইটো নিফটি ষ্টক। এতিয়া এইটো বহুতে যিবিলাক এক্সপিৰিয়েঞ্চ তেওঁলোকে দেখিয়ে কৈ দিব যে এইটো আপ ট্ৰেণ্ডত আছে। যদি আপুনি একদম পটককৈ ক'ব নোৱাৰে, আপোনালোকে কি ইউজ কৰি চাব পাৰে, মুভিং এভাৰেজ ইউজ কৰি চাব পাৰে। তো আপোনালোকে 200 মুভিং এভাৰেজ ইউজ কৰি চাব পাৰে বা 100 ডে মুভিং এভাৰেজ। মই প্ৰথমতে 200 মুভিং এভাৰেজ ইউজ কৰি দেখালোঁ। তো দেখিব যে 200 মুভিং এভাৰেজডাল বহুত দূৰে দূৰে আছে, ঠিক আছে। তো আমি সেইকাৰণে কৰি চাব পাৰোঁ যে নাই, 200ডালটো বহুত দূৰে দূৰে আছে, 200ডাল ওলোটাই মই 100ডাল চাওঁ। আকৌ এটা কথা কৈ দিওঁ, মই 4 আৱাৰ টাইম ফ্ৰেম লৈ আছোঁ। আপোনালোকে ছুইং ট্ৰেডিঙৰ কাৰণে 4 আৱাৰ হওক, 1 ডে বা 2 আৱাৰ টাইম ফ্ৰেমো ইউজ কৰিব পাৰে, ইভেন 1 আৱাৰ টাইম ফ্ৰেমো ইউজ কৰিব পাৰে। কিন্তু আপোনালোকে যদি বেছিক যদি একদম ষ্টাৰ্ট কৰিব বিচাৰিছে, আপোনালোকে মই ৰিকমেণ্ড কৰিম আপোনালোকে 4 আৱাৰ টাইম ফ্ৰেম দি ষ্টাৰ্ট কৰক। তো আজি গোটেই ভিডিঅ'টো মই 4 আৱাৰ টাইম ফ্ৰেমৰ ওপৰতে ডিছকাছ কৰিম। আপোনালোকে যেতিয়া অলপ এক্সপিৰিয়েঞ্চ হৈ যাব, আপোনালোকে 1 ডে টাইম ফ্ৰেম, ছেম ষ্ট্ৰেটেজি আপোনালোকে 1 ডে টাইম ফ্ৰেম, 2 আৱাৰ টাইম ফ্ৰেমতো ইউজ কৰিব পাৰে। তো আজি আমি 4 আৱাৰ টাইম ফ্ৰেমত ডিছকাছ কৰি আছোঁ। তো এতিয়া দেখিব 200 মুভিং এভাৰেজডাল বহুত দূৰে দূৰে আছিলে, সেইকাৰণে মই ভাবিলোঁ 100 মুভিং এভাৰেজডাল দি চাওঁ। তো আপোনালোকে দেখিব নিফটিয়ে 4 আৱাৰ টাইম ফ্ৰেমত 200 মুভিং এভাৰেজডাল নহয়, কিন্তু কোনডাল মুভিং এভাৰেজক ৰেচপেক্ট কৰি আছে বা কোন মুভিং এভাৰেজে নিফটিক ছাপোৰ্ট কৰি আছে, সেইডাল হৈ গ'ল 100 ডে মুভিং এভাৰেজ। তো কোনো ধৰা বন্ধা নিয়ম নাই যে 200 ডে মুভিং এভাৰেজে হ'ব লাগিব। চ' নিফটিক বৰ্তমান ছাপোৰ্ট কৰি আছে 100 ডে মুভিং এভাৰেজে। তেনেকৈ আমি চাব পাৰোঁ বেলেগ, মই কেইটামান ষ্টক ছিলেক্ট কৰি থৈছোঁৱে। বাজাজ ফাইনেন্স, আপোনালোকে দেখিব বাজাজ ফাইনেন্সকো কি হৈছে, 100 ডে মুভিং এভাৰেজে ছাপোৰ্ট কৰি আছে, দেখিছে। যিমানবাৰে বাজাজ ফাইনেন্স 100 ডে মুভিং এভাৰেজৰ ওচৰলৈকে আহে, আকৌ বাউন্স বেক কৰে। তেনেকৈ আমি বালকৃষ্ণ ইণ্ডাষ্ট্ৰী চাব পাৰোঁ। তো বালকৃষ্ণ ইণ্ডাষ্ট্ৰী আপোনালোকে দেখিব, মই কিবা কিবি ট্ৰেণ্ড লাইনত ড্ৰ কৰি থোৱা আছে বাৰু। তো বালকৃষ্ণ ইণ্ডাষ্ট্ৰী দেখিব 100 ডে মুভিং এভাৰেজডাল তেনেকৈ ছাপোৰ্ট কৰা নাই। যেনেকৈ নিফটি আৰু বাজাজ ফাইনেন্সক বহুত ধুনীয়াকৈ ছাপোৰ্ট কৰি আছিলে, বালকৃষ্ণ ইণ্ডাষ্ট্ৰীক ইমান ছাপোৰ্ট কৰা নাই। তেতিয়া আমি 100 ডে মুভিং এভাৰেজডাল আঁতৰাই ফালে আমি ইয়াত 200 মুভিং এভাৰেজ দি চাব লাগিব। তো আপোনালোকে দেখিব যে 200 মুভিং এভাৰেজডালক বালকৃষ্ণ ইণ্ডাষ্ট্ৰীয়ে
100 ডে মুভিং এভাৰেজতকৈ বেছি ভালকৈ ছাপোৰ্ট কৰি আছে তো দেখিব যেতিয়া এই বালকৃষ্ণ ইণ্ডাষ্ট্ৰী 200 মুভিং এভাৰেজৰ ওচৰে পাজৰে আহে এতিয়া তাৰ পৰা বাউন্স বেক ল'ব বিচাৰে তাৰ পৰা বাউন্স বেক কৰিব বিচাৰে তো এতিয়া আমি আহক তো আপোনালোকে গম পালে এতিয়া এটা ষ্টকক আমি কেতিয়া আপ ট্ৰেণ্ড কম যেতিয়া তাক 100 ডে আৰু 200 ডে মুভিং এভাৰেজে ছাপোৰ্ট কৰে এটা ছাপোৰ্ট নকৰা এক্সাম্পল লৈ লওঁ তো দেখিব BPCL তো আপোনাক দেখিব BPCLৰ চাওকচোন 200 মুভিং এভাৰেজডাল পুৰা প্ৰাইজৰ মাজেৰে পাৰ হৈ গৈছে বা 200 মুভিং এভাৰেজডাল আঁতৰাই যদি আমি 100 ডালো চাওঁ 100 ডালো সেম মাজেৰে পাৰ হৈ গৈছে তেতিয়া আমি কম যে এনেকুৱা ষ্টকবিলাক হেলদি আপ ট্ৰেণ্ড নহয় তো এনেকুৱা ষ্টকবিলাকত আপোনালোক যদি বিগিনাৰ হয় তো এনেকুৱা ষ্টকবিলাকত আপোনালোকে সুইং ট্ৰেডিং কৰাৰ পৰা আঁতৰি থকাটোৱে বেটাৰ আপোনালোকে অলপ এক্সপিৰিয়েঞ্চ হৈ গ'লে এনেকুৱা ট্ৰেডতো আপোনালোকে ট্ৰেড ল'ব পাৰে বাৰু কিন্তু আপোনালোকে বিগিনাৰ হ'লে এইবিলাক এভইড কৰি চলাটো ভাল তো এই BPCLক মই কেতিয়া এটা হেলদি আপ ট্ৰেণ্ড বুলি ক'লোহেঁতেন যদিহে BPCLৰ মুভিং এভাৰেজডাল এনেকৈ হ'লহেঁতেন 100 ডেৰ 200 মুভিং এভাৰেজডাল তলে তলে ছাপোৰ্ট কৰি গ'লহেঁতেন তো সেইকাৰণে BPCLৰ নিচিনা ষ্টকবিলাক আমি এভইড কৰি চলিম তো যেনেকৈ আপোনালোকে এক্সাম ল'ব পাৰে চিপলা দেখিব 100 ডে মুভিং এভাৰেজডাল ছাপোৰ্ট কৰা নাই তো আমি 100 ডাল হাইট কৰি ফালে 200 ডাল চাব পাৰোঁ দেখিব চিপলাই 200 মুভিং এভাৰেজ কিমান ধুনীয়াকৈ ছাপোৰ্ট কৰি আছে তো আপোনালোকে দেখিলে তো ডিমাৰ্ট চাব পাৰোঁ তো দেখিব ডিমাৰ্ট আপোনালোকৰ 200 মুভিং এভাৰেজত দূৰে দূৰে আছে তো আমি 200 ডাল আঁতৰাই ফালে ইয়াতে আমি 100 ডাল দি চাব পাৰোঁ তো দেখিব চাওক ডিমাৰ্টে কি ধুনীয়াকৈ 100 ডে মুভিং এভাৰেজ ৰিচেণ্ট টাইমত আগতে কি হৈছে নালাগে আমাক ৰিচেণ্টলি চাব লাগে আজি কেইমাহমানৰ পৰা কি হৈ আছে তো দেখিব ডিমাৰ্টে 1 আৱাৰ টাইম ফ্ৰেমত 100 ডে মুভিং এভাৰেজত ইমান ধুনীয়াকৈ ছাপোৰ্ট লৈ আছে তো এইটো আপুনি দেখিব যে কোনো ধৰা বন্ধা নিয়ম নাই যে 100 ডে আৰু 200 হ'ব লাগে কেতিয়াবা 50 মুভিং এভাৰেজো হ'ব পাৰে কিন্তু most of the time more than 90% of the time মই মোৰ ফালৰ এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈ আছোঁ তো আপোনালোকে যেতিয়া 4 আৱাৰ টাইম ফ্ৰেম চাই সুইং ট্ৰেডিঙৰ কাৰণে তেতিয়া আপোনালোকে 200 চাব পাৰে নহয় 100 মুভিং এভাৰেজ চাব লাগে পিছত এক্সপিৰিয়েঞ্চ হৈ গ'লে আপোনালোকে কেতিয়াবা 50 ডে মুভিং এভাৰেজো চাব পাৰে কিন্তু বৰ্তমান আপোনালোকে 200 আৰু 100 চাব পাৰে তো মই দেখিছে মেক্সিমাম ষ্টক 200 আৰু 100কে ছাপোৰ্ট কৰি ফালে গৈ থাকে 4 আৱাৰ টাইম ফ্ৰেমত তো এনেকৈ আপোনালোকে এতিয়া গম পালে এটা ষ্টকক আমি কেতিয়া আপ ট্ৰেণ্ড বুলি ক'ম যেতিয়া ষ্টকটো মুভিং এভাৰেজৰ ওপৰে ওপৰে গৈ থাকে তো এতিয়া কথা হ'ল আমি ষ্টকটো কেতিয়া কিনিম অ'কে ষ্টকটো কিনিবৰ কাৰণে আমাক এটা প্ৰপাৰ হেৰি লাগিব এটা প্ৰপাৰ পজিশ্যন এটা লাগিব তো নৰ্মেলি কি হয় যেতিয়া আপুনি ৰিলেশ্যনশ্বিপত থাকে আপুনি হয়তো গাৰ্লফ্ৰেণ্ডৰ লগতো সদায় ওচৰত থাকিব নোৱাৰে কিন্তু আপুনি মাজে মাজে কি হয় আপুনি সময় উলিয়াই গাৰ্লফ্ৰেণ্ডক লগ কৰিব যায় যেতিয়া আপুনি গাৰ্লফ্ৰেণ্ডক লগ কৰিব যায় তেতিয়া কি হয় আপুনি শুৱে বাৱে আগে পিছে চায় যে গাৰ্লফ্ৰেণ্ডৰ ঘৰৰ কোনোবা ককায়েক বা দেউতাক ওচৰে পাজৰে আছে নেকি চিমিলাৰলি এটা ষ্টকেও কি হয় মুভিং এভাৰেজৰ পৰা কেতিয়াবা বহুত আঁতৰি যায় আঁতৰি গ'লেও যিমানে আঁতৰি নাযাওক কিয় মুভিং এয়া ষ্টকটোৱে তেওঁৰ যিটো মুভিং এভাৰেজ হয় যেনে আমাৰ লাইফত যেনেকৈ আমাৰ গাৰ্লফ্ৰেণ্ড থাকে বা কোনোবা থাকে আৰু তো তেনেকৈ ষ্টকবিলাকৰ কাৰণে গাৰ্লফ্ৰেণ্ডটো ক'লোৱে মুভিং এভাৰেজডালে গাৰ্লফ্ৰেণ্ড তো ষ্টকবিলাকে কি হয় মুভিং এভাৰেজডালক লগ কৰিব আহেই আৰু যদি আমি গাৰ্লফ্ৰেণ্ডক লগ কৰিব যাওঁতে আমি বাপেক বা ককায়েকক চাওঁ আমাক দেখি ফালে কোবাব নেকি চিমিলাৰলি ষ্টকটো যেতিয়া তলফালে আহি থাকে ষ্টকটোৱে তাৰ বাওঁফালে চায় বা আমি বাওঁফালে চাব লাগে যেতিয়া তলফালে নামি থাকে বাওঁফালে কোনোবা ছাপোৰ্ট ৰেজিষ্টেঞ্চ আছে নেকি তো মতে ড্ৰ কৰি দিছোঁৱে দেখিব জিন্দাল ষ্টিল ষ্টকটো ধুনীয়াকৈ মই দি দিছোঁ যেতিয়া ষ্টকটো তললৈ আহি থাকিব আমি ষ্টকৰ লেফ্ট ছাইডে চাব লাগে যেতিয়া ষ্টকটো তললৈ আহি আছিলে আমি লেফ্ট ছাইডে দেখিলোঁ ছাপোৰ্ট আছে এইটো ছাপোৰ্ট ৰেজিষ্টেঞ্চ প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ নাও বিকাম ছাপোৰ্ট চ' এইবিলাককে মই ক'লোঁ যে আমাৰ ৰিয়েল লাইফত থাকে ফাদাৰ ব্ৰাদাৰ যাক দেখি পালে আমি পলাই যাওঁ চিমিলাৰলি ষ্টকবিলাকেও কি হয় যেতিয়া এনেকৈ মুভিং এভাৰেজৰ ওচৰে পাজৰে যদি ছাপোৰ্ট ৰেজিষ্টেঞ্চ পাই যায় আপ ট্ৰেণ্ডৰ ষ্টক কৈছোঁ মই আপ ট্ৰেণ্ডৰ ষ্টকবিলাকে কি হয় মুভিং এভাৰেজৰ ওচৰে পাজৰে যদি ছাপোৰ্ট বা ৰেজিষ্টেঞ্চ পাই যায় ষ্টকবিলাকেও আমাৰ নিচিনাকৈ পলাই মানে ওপৰলৈ গুচি যায় তো আপোনালোকে দেখিব জিন্দাল ষ্টিল এতিয়া যেতিয়া মুভিং এভাৰেজডালক লগ কৰিব আহিছিলে আহোঁতে ছাপোৰ্ট পাই গ'ল যেনেকৈ আমি আমাৰ গাৰ্লফ্ৰেণ্ডক লগ কৰিব গ'লে বাপেক মাকক দেখি পলাওঁ তেনেকৈ জিন্দাল ষ্টিল এতিয়া পলাবৰ কাৰণে ৰেডি হৈ আছে মানে ওপৰলৈ যাবলৈ ৰেডি হৈ আছে কাৰণ জিন্দাল ষ্টিলে মুভিং এভাৰেজক লগ কৰিব আহোঁতে ছাপোৰ্ট এটা পাই গ'ল তো ইয়াৰ পৰা ই মুভ কৰিব গৈ আছে তেনেকৈ আমি বেলেগ বেলেগ এক্সাম্পল লওঁ চাওকচোন তো আপোনালোকে দেখিব ডিমাৰ্ট ৰিচেণ্টলি ডিমাৰ্টৰ কি হ'ল মই ডিলিট কৰি দিছোঁ অকণমান তো আপোনালোকে দেখিব ডিমাৰ্টো আপ ট্ৰেণ্ড আছিলে হেল্ডি আপ ট্ৰেণ্ড ষ্টকৰ এই মুভিং এভাৰেজৰ ওপৰে ওপৰে গৈ আছে তো আপোনালোকে দেখিব যে ডিমাৰ্ট তললৈ নামি আহিছিলে এইখিনি সময়ৰ পৰা নামি যেতিয়া মুভিং এভাৰেজডালক টাচ কৰোঁ হৈছিলে কেতিয়াবা মুভিং এভাৰেজডালক টাচ কৰিবও পাৰে কেতিয়াবা টাচ নকৰাকৈ গুচি যাব পাৰে তো এইটো
কোনো ধৰা বন্ধা নিয়ম নাই যে একদম টাচ কৰিয়ে যাব লাগিব ওচৰে পাজৰে পলে গুচি গ'লে হৈ যায় যেতিয়া ওচৰে পাজৰে আহি আছিলে আমি দেখিলোঁ যে বাওঁফালে ডিমাৰ্টৰ কি আছিলে এইবিলাক ছাপোৰ্ট লেভেল প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ প্ৰিভিয়াছ ছাপোৰ্ট তো এনেকুৱা ছাপোৰ্ট ৰেজিষ্টেঞ্চ থাকিলে কি হয় ষ্টকবিলাকে ইয়াৰ পৰা আমি যেনেকৈ পলাই যাওঁ ষ্টকবিলাকেও কি হয় ইয়াৰ পৰা বাউন্স বেক কৰিব বিচাৰে তো দেখিওক ডিমাৰ্ট এটা কি ধুনীয়া বাইং অপৰচুনিটি আছিল ডিমাৰ্ট আমি ডিমাৰ্ট এইখিনি জেগাত যদি কিনিলোহেঁতেন ডিমাৰ্টে এতিয়া এটা ধুনীয়া আপোনালোকক প্ৰফিট দিলেহেঁতেন ঠিক আছে তো এনেকৈ আমি এক্সাম্পল ল'ব পাৰোঁ বেলেগ এক্সাম্পল কেইটামান লৈ লৈছোঁ মই বাজাজ ফাইনেন্স তো বাজাজ ফাইনেন্স আপোনালোকে দেখিব বাজাজ ফাইনেন্স ৰিচেণ্টলি যেতিয়া মুভিং এভাৰেজক লগ কৰিব আহিছিলে প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ নাও বিকাম ছাপোৰ্ট ৰেজিষ্টেঞ্চবিলাক যেতিয়া ব্ৰেক কৰে সদায় কি হৈ যায় ছাপোৰ্ট হৈ যায় তো ছাপোৰ্টৰ পৰা এতিয়া বাজাজ ফাইনেন্সে বাউন্স বেক কৰিছে তো মোৰ এনালাইচিছ মতে এতিয়া বাজাজ ফাইনেন্সে ইয়াৰ পৰা বহুত ওপৰলৈকে যাব লাগে দেন বালকৃষ্ণ ইণ্ডাষ্ট্ৰী দেখিব আপোনালোকে 100-day মুভিং এভাৰেজে ছাপোৰ্ট কৰা নাই কিন্তু কিহে কৰিছিলে 200-day মুভিং এভাৰেজে যেতিয়া বালকৃষ্ণ ইণ্ডাষ্ট্ৰী 200 মুভিং এভাৰেজক লগ কৰিব আহিছিলে আৰু বালকৃষ্ণ ইণ্ডাষ্ট্ৰী ৱাজ ছাকচেছফুল তো আমি এইটো বহুতে গাৰ্লফ্ৰেণ্ডক লগ নকৰি দূৰৰ পৰাই পলাব লগা হয় কিন্তু বালকৃষ্ণ ইণ্ডাষ্ট্ৰী লাকি আছিলে গাৰ্লফ্ৰেণ্ডৰ লগত টাইম স্পেণ্ড কৰি থাকোঁতে ইয়াত ছাপোৰ্ট পাই গ'ল দেখিছে ছাপোৰ্ট প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ নাও বিকাম ছাপোৰ্ট ইট বিকেম ছাপোৰ্ট হেয়াৰ ইট ইজ নাও বিকামিং ছাপোৰ্ট হেয়াৰ তো ছাপোৰ্ট যেতিয়া পাই গ'ল বালকৃষ্ণ ইণ্ডাষ্ট্ৰীও ইয়াৰ পৰা ওপৰ ফালে যাবলৈ আৰম্ভ কৰিলে দেখিছে এতিয়া বালকৃষ্ণ ইণ্ডাষ্ট্ৰীৰ হাই প্ৰবেবিলিটি আছে বালকৃষ্ণ ইণ্ডাষ্ট্ৰী ইয়াৰ পৰা ওপৰত যাব সেইকাৰণে দেখিছে মই বালকৃষ্ণ ইণ্ডাষ্ট্ৰীত যদিও মই ট্ৰেড লোৱা নাই মই এটা ভাৰ্চুৱেল ট্ৰেড পেপাৰ ট্ৰেড বুলি কোৱা হয় পেপাৰ ট্ৰেড লৈ থৈছোঁ তো যে বালকৃষ্ণ ইণ্ডাষ্ট্ৰী কিমান ধুনীয়া ৰিস্ক টু ৰিৱাৰ্ড মই কিমান ৰিস্ক লৈছোঁ বালকৃষ্ণ ইণ্ডাষ্ট্ৰীত অলমষ্ট 2% ৰিস্ক আৰু ৰিৱাৰ্ড চক মই এক্সপেক্ট কৰি আছোঁ অলমষ্ট 14%। তো এনেকৈ আপোনালোকে পেপাৰ ট্ৰেডিং কৰিব লাগে তো আৰু কেইটামান এক্সাম্পল লৈ লওঁ যাতে কনচেপ্টটো আপোনালোকৰ ক্লিয়াৰ হয় তো মই গেইল লৈছোঁ তো গেইলততো বৰ্তমান একো বাইং অপৰচুনিটি নাই আপোনালোকে দেখিলে গম পাব গেইলক 200 মুভিং এভাৰেজে ছাপোৰ্ট কৰা নাছিলে গেইলক কৰি আছিলে আপোনালোকৰ 100-day মুভিং এভাৰেজ তো দেখিলোঁ গেইলত ৰিচেণ্টলি বাইং অপৰচুনিটি ইয়াতে আছিলে যেতিয়া গেইলৰ 100-day মুভিং এভাৰেজৰ ওচৰ চাপিছিলে আৰু প্ৰিভিয়াছ ৰেজিষ্টেঞ্চ এটাও আছিলে তো ইয়াৰ পৰা গেইল চাওক কি ধুনীয়া গুচি গ'ল এতিয়া গেইলত বাইং অপৰচুনিটি নাই বহুতে হয়তো ইয়াতে কিনি পেলাব কিন্তু আমি এতিয়া গেইল কেতিয়া কিনিম এতিয়া সেইটো আমি জানিব লাগিব যে গেইল আমি কেতিয়া কিনিম সেইটো কিনিবৰ কাৰণে আমি কি কৰিব লাগিব তো গেইলটো কি হ'ব লাগিব গেইলটো লাহে লাহে তো আপুনি দেখিব প্ৰিভিয়াছ যিটো গেইলৰ ৰেজিষ্টেঞ্চ আছে এইটো লেভেল আছে মানে ছাপোৰ্ট লেভেল এই লেভেলটো গেইলৰ ছাপোৰ্ট লেভেল আছে আমি ছাপোৰ্ট লেভেল ড্ৰ কৰি থ'লোঁ ঠিক আছে এইটো এটা ছাপোৰ্ট লেভেল আছে তাৰ নেক্সট ছাপোৰ্ট লেভেল আছে আৰু তোমাৰ আপোনালোকৰ এইটো ছাপোৰ্ট লেভেল আছে ঠিক আছে তো এইটো ছাপোৰ্ট লেভেলতো মুভিং এভাৰেজডাল নাই ওচৰে মুভিং এভাৰেজডাল বহুত দূৰত আছে গতিকে এইটো ছাপোৰ্টৰ আমাক দৰকাৰ নাই তো আমি এই ছাপোৰ্টটোতে মাথা মাৰিম যেতিয়া গেইলটো নামি এই লেভেলটোলৈকে আহিব এই লেভেলটোত এই ছাপোৰ্টটোত লগতে এই যিটো মুভিং এভাৰেজডাল আছে মুভিং এভাৰেজডালো ইয়াৰ ওচৰে থাকিব তেতিয়া আমি ইয়াতে এই এলেকাটোত আমি গেইলক বাই কৰিবৰ কাৰণে চিন্তা কৰিম তো আপোনালোকে গম পালে আমি কেতিয়া বাই কৰিম যেতিয়া মুভিং এভাৰেজৰ ওচৰতো আহিব লাগিব লগতে সেইখিনি সময়ত আমাৰ প্ৰিভিয়াছ ছাপোৰ্ট বা ৰেজিষ্টেঞ্চ থাকিব লাগিব তো তেনেকৈ হ'লেহে আমি কিনিব পাৰিম তো ৰিচেণ্টলি মই এটা ট্ৰেড লৈছিলোঁ ভল্টাছ বুলি এইটো ক'ত থাকিলে মই দেখাই দিছোঁ আপোনালোকক এইটো তো দেখিব ৰিচেণ্টলি মই শ্বেয়াৰ কৰিছিলোঁ মোৰ কেইটামান ছুইং ট্ৰেড NMDC TVS মটৰৰ ভল্টাছ তো ভল্টাছটো মই ছেম ষ্ট্ৰেটেজি লৈ কৰিছিলোঁ আৰু ভল্টাছে মোক ভাল 8%লৈকে প্ৰফিট দিছিলে এসপ্তাহৰ ভিতৰত তো আপোনালোকে দেখিব ভল্টাছত মই এণ্ট্ৰি কৰিছিলোঁ 1010 টকাত তো আহকচোন ভল্টাছৰ এনালাইচিছটো মই দেখাই দিওঁ কেনেকৈ কৰিছিলোঁ চ' ভল্টাছলৈকে যাওঁ এইটো ভল্টাছ তো মই কৈছোঁ টাইম ফ্ৰেমটো আপোনালোকে যিকোনো টাইম ফ্ৰেম চিলেক্ট কৰিব পাৰে কিন্তু আপোনাৰ বিগিনাৰ হ'লে আপোনালোকে প্ৰথম 4 আৱাৰ টাইম ফ্ৰেম দি চাব পাৰে যেতিয়া মই ভল্টাছ ট্ৰেড কৰিছিলোঁ তেতিয়া মই 1 আৱাৰ টাইম ফ্ৰেমত আছিলোঁ তো আৰু 1 আৱাৰ টাইম ফ্ৰেমত মই দেখিছিলোঁ যে ভল্টাছে 100-day মুভিং এভাৰেজে নহয় কিন্তু 200 মুভিং এভাৰেজ ছাপোৰ্ট কৰি আছিলে তো আপোনালোকে দেখিব ভল্টাছক কি ধুনীয়াকৈ 200 মুভিং এভাৰেজ ছাপোৰ্ট কৰি আছে এইটো ভল্টাছ 1 আৱাৰ টাইম ফ্ৰেম ধুনীয়াকৈ ছাপোৰ্ট লৈ আছিলে 200 মুভিং এভাৰেজে তো যেতিয়া দেখিলোঁ ভল্টাছ যেতিয়া তললৈ নামি আহিছিলে যেতিয়া দেখিলোঁ যে ভল্টাছে 200 মুভিং এভাৰেজৰ ফালে আহি আছে এই আহি থাকোঁতে মই কি কৰিছিলোঁ এই লেভেলটো মই ড্ৰ কৰি দিছিলোঁ এই লেভেলটো প্ৰিভিয়াছ ছাপোৰ্ট ৰেজিষ্টেঞ্চ লেভেলটো মই ড্ৰ কৰি থৈ দিছিলোঁ তো মই চাব বিচাৰিছিলোঁ যে ইয়াৰ পৰা মাৰ্কেট বাউন্স বেক কৰিব কি নকৰে আৰু যেতিয়া মাৰ্কেট ইয়াৰ পৰা বাউন্স বেক কৰিছিলে এই লেভেলটোত আপোনালোকে দেখিব এই লেভেলটোতে আপোনালোকে দেখিব
1000 মোটামুটি 10 টকা 11 টকা এই লেভেলটোত মই বাই কৰিছিলোঁ ভল্টেজ আৰু আপোনালোকে দেখিব এই লেভেলটোৰ পৰা ইয়াৰলৈকে আপোনালোকে দেখিব এই লেভেলটোৰ পৰা ইয়াৰলৈকে ভল্টেজ মোটামুটি 8% প্ৰফিট দিছিলে এইটো এসপ্তাহৰ ভিতৰত তো দেখিলে আপোনালোকে বহুত ইণ্ডিকেটৰ ইউজ কৰে তো আপোনালোকে এইটোকে কোৱা হয় প্ৰাইচ একশ্যন য'ত আপোনালোকে বেছিকৈ একো ইণ্ডিকেটৰ ইউজ কৰিব লগা নহয় যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ হৈ যায় তেতিয়া আপোনালোকেতো ইভেন 200 ডে মুভিং এভাৰেজো আপোনালোকে ইউজ কৰিব নলগা হৈ যায় এটা টাইমত তো এতিয়া বৰ্তমান আপোনালোকে যদি বিগিনাৰ লেভেল আছে তো আপোনালোকে প্ৰথমতে কি কৰিব সুইং ট্ৰেডিঙৰ কাৰণে মই কোৱা ধৰণে আপোনালোকে 4 আৱাৰ টাইম ফ্ৰেম লওক আৰু আপোনালোকে এনেকৈ ষ্টকবিলাক চিলেক্ট কৰক ষ্টকবিলাক কেতিয়া কিনিব লাগে যেতিয়া আমি ষ্টকবিলাক কিনিব যাম তেতিয়া আমি সদায় 1 আৱাৰ আৰু 2 আৱাৰ টাইম ফ্ৰেমত যাম কেতিয়া কিনিব লাগে এতিয়া আপোনালোকে প্ৰেক্টিছ কৰক যাতে ষ্টকবিলাক চিলেক্ট কৰক আপোনালোকে এতিয়া যাওক এইটো সপ্তাহত আপোনালোকে কমচে কম 5টা বা 10টা ষ্টক যিবিলাক আপ ট্ৰেণ্ড আছে মই কোৱা ধৰণে যেনেকৈ মুভিং এভাৰেজৰ ওপৰে গৈ আছে তেনেকুৱা 5টামান ষ্টক চিলেক্ট কৰিব ট্ৰাই কৰক সেই ষ্টকবিলাকত কেনেকৈ এণ্ট্ৰি কৰিব লাগে সেইটো এণ্ট্ৰি কৰিবৰ কাৰণে আমি সদায় লোৱাৰ টাইম ফ্ৰেমত যাব লাগিব 2 আৱাৰ টাইম ফ্ৰেম 1 আৱাৰ টাইম ফ্ৰেম বা কেতিয়াবা 30 মিনিট টাইম ফ্ৰেমতো আমি যাব লগা হ'ব পাৰে তো এই এণ্ট্ৰিটো কেনেকৈ কৰিব লাগে তাৰ কাৰণে মই এইটো সপ্তাহতে বা অহা সপ্তাহতে আৰু এটা ভিডিঅ' লৈ আহিম যিটো ভিডিঅ'ত আপোনালোকক এণ্ট্ৰিটো মই কেনেকৈ কৰা যায় সেইটো দেখুৱাম তো তাৰ আগতে আপোনালোকে এইটো প্ৰেক্টিছ কৰিব ট্ৰাই কৰক ঠিক আছে গতিকে ভিডিঅ'টো কেনে পালে জনাব আৰু ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব